हेलो फ्रेंड्स स्वागतम जानाइছোঁ মোৰ ইউটিউব চেনেললৈকে লাইফ টাইম ফ্ৰী জ্ঞান। আজি ভিডিঅ'টো চাই কেনে খুবেই ভাল পাব, ইণ্টাৰেষ্টিং ভিডিঅ' হয়। এইটো চাওক, এইটো হ'ল এটা LED লাইট। এই লাইটটো প্ৰথম কিনি অনাৰ পিছত কেইদিনমান জ্বলে, কেইমাহমান জ্বলে, তাৰপিছত এইটো বেয়া হৈ যায়। এইটো LED লাইট হয়, কিন্তু এইটো কেতিয়াও বেয়া নহয়। এনেই নৰ্মেলি বাল্ব হ'লে ফিউজ হয়, কিন্তু এইটো ফিউজ নহয় বা বেয়া নহয়, এইটো নজ্বলা হৈ যায়। তো এইটো কেনেকৈ জ্বলাব, নজ্বলা হৈ যোৱাৰ পিছত চাই থাকক ভিডিঅ'টো, গম পাব। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই চাওক, দুটা বাল্ব আছে, এটা ভাল এটা বেয়া। দেখুৱাই আছোঁ মই কোনটো ভাল কোনটো বেয়া। ভালটো লগাই দি আছোঁ। এই চাওক, জ্বলিছে এইটো, এইটো ভাল আছে, এইটো ইয়াত থলোঁ, এইটো চাওক, এইটো বেয়া। তো এই বেয়া বাল্বটো আপোনালোকে কি কৰে, নিশ্চয় পেলাই দিয়ে। তো এই পেলাই দিব নালাগে বাল্বটো। যদি আপোনাৰ লগত যদি অলপমান যদি জ্ঞান আছে বা বনাব পৰা যদি কেপাচিটি আছে, তেতিয়াহ'লে এই বাল্বটো আপুনি বনাই কেনে আকৌ লগাব পাৰিব। কচাই লওক, এইটো বেয়া হয়, এইটো ভাল হয়। যদি বনাই কেনে ৰিউজ কৰিব বিচাৰে তেতিয়াহ'লে বনাব পাৰে। কেনেকৈ কৰিব মই দেখুৱাই দি আছোঁ। চাওক, এইখিনি যোগাৰ লাগিব। এইটো এটা লাগিব, এইটো লাগিব, আৰু লগত লাগিব এইটো, আৰু এইটো চেপনা এটা লাগিব। এইটো মই নিজে বনাই লৈছোঁ। কেনেকৈ বনাইছোঁ, এইটো দি মেৰিয়াই মেৰিয়াই বনাইছোঁ। এইটো এনেকুৱা এটা লাগিব। থাকক, তো ঠিক আছে। আৰু এটা বস্তু ক'ব পাহৰি গ'লোঁ, এইটো আপুনি যিকোনো লাইটৰ যিখন দোকান আছে, লাইট যে পায়, তাতে ক'লেই হ'ল চইলিং কৰা বস্তু লাগে, ৱায়াৰ লাগে। এই চইলিঙৰ আপুনি এইটো পাই যাব। বেছি দাম নহয়, আপোনাৰ 100-150 টকাৰ ভিতৰত পাই যাব। এইটো ল'ব 50-60 ৰুপিজমান। এইটো চইলিঙৰ লিকুইডটো হয়, আৰু এইটো হ'ল ৱায়াৰটো। এইটো কিন্তু গুণা নহয় দেই, এইটো খুব পাতলা হয়, ষ্ট্ৰেচেবল টাইপ হয় বস্তুটো। এইটো লাগিব। এই তিনিটা বস্তু দি আপোনাৰ কাম চলি যাব। চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু দেখুৱাম মই কি কি কৰিব লাগে এইটো বাল্বটো ঠিক কৰোঁতে। ঠিক আছে, এইটো মই আগৰ পৰা খুলি ৰাখিছোঁ। কেনেকৈ খুলিব, এই এনেকুৱা চাকু এখন ল'ব, ইয়াতে সোমাই এনেকৈ কৰি দিব, কাটিব লাগিব অলপমান, কাটি কাটি ওলাব। মই কৰি থৈ দিছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। এইটো চাওক, এইটো এনেকুৱা হয়। এইটো বহুত হালকা ফুলকা হয়, থৈ দিলে হ'ল এইটো ছাইডত। আৰু এই বস্তুটো ক'ত জ্বলে ক'ত নজ্বলে চাই থাকক মোৰ লগত, ভিডিঅ'টো চাই থাকক। এয়া চাওক, জ্বলা নাই, চাই থাকক ক'ত বেয়া হৈছে। এই চাওক, মানে এইটো বেয়া হৈছে। এইটো ঠিক কৰিলে লাইটটো গোটেই জ্বলি যাব আৰু সম্পূৰ্ণকৈ আপুনি চলাব পাৰিব, ইউজ কৰিব পাৰিব লাইটটো। এতিয়া এইটো কেনেকৈ জ্বলাব চাওক, এইটো চাওক, বাকীকেইটা ঠিকেই আছে, খালি এটা বেয়া হৈছে। এইটো সেইকাৰণে কৈছিলোঁ এইটো লাগিব। এইটো খোলোঁ এতিয়া কামখিনি কৰোঁ, চাই থাকক। এতিয়া এই বস্তুটো আপুনি গুচাই দিব। এই বস্তুটো গুচাই দিলে এইটো চাফা কৰি ল'ব। এই বস্তুখিনি গোটেই চাফা কৰি ল'ব। চাফা কৰি, ভালকৈ চাফা নকৰিলে কিন্তু নজ্বলিব। হৈ গ'ল, পূৰা চাফ হৈ গ'ল এইখিনি। এতিয়া এইখিনি কৰিব লাগিব চইলিং, মানে এই বস্তুটো ডাইৰেক্ট কৰি দিব লাগিব। এই বস্তুটো যদি ডাইৰেক্ট কৰি দিব, বাকীকেইটা জ্বলি যাব। এই বস্তুটো ডাইৰেক্ট কৰিবৰ কাৰণে চইলিং কৰিব লাগিব। চইলিং কৰিবৰ কাৰণে কি কি যোগাৰ লাগেতো আপোনাক দেখুৱাই দিলোঁ, গতিকে চাই থাকক। আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰি দিব, আৰু এনেকুৱা নতুন নতুন জ্ঞানৰ ভিডিঅ'ৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। কাৰণ মই যি ভিডিঅ' বনাওঁ আজিলৈকে গোটেইখিনি আপোনাৰ লাগতিয়াল ভিডিঅ'ই বনাওঁ। গতিকে এনেকুৱা ভিডিঅ' চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব। ঠিক আছে, এতিয়া এইটো বলক চইলিং কৰোঁ। তো এইটো গৰমতে টাইম লাগে, মই গৰম দি থৈ দিছিলোঁ, গৰম হৈ গ'ল। এতিয়া ইয়াতে চইলিংটো কৰিব লাগে। এইটো লাগিব অইলটো।
ঠিক আছে, এইটো হৈ গ'ল, চাই লওক। এইটো মই পূৰা ডাইৰেক্ট কৰি দিলোঁ। এতিয়া এইটো জ্বলাই চাওঁ, টেষ্ট কৰি চাওঁ এইটো ঠিক হ'ল কি নাই। চাই থাকক, সেইটো এইটো বাল্ব হয়। এইটো অলপ আগতে যিটো দেখাইছিলোঁ আপোনালোকক, হৈ গ'ল ঠিক, জ্বলি গ'ল। এতিয়া এইটো লগাই দিম যেনেকৈ আছে, ধুনীয়াকৈ লগাই দিলোঁ। এইটো এতিয়া ৰানিং কণ্ডিশ্যনত হৈ গ'ল, চলি গ'ল। তো আজি ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব, লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু ভিডিঅ'টো এইখিনিয়ে আজি, গুড বাই।